কলাইগাঁওত বিলাতী সুৰা জব্দ। ওদালগুৰি জিলাৰ কলাইগাঁও আৰক্ষীয়ে কলাইগাঁৱৰ বিভিন্ন স্থানত অভিযান চলাই বুজন পৰিমাণৰ বিলাসী সুৰা জব্দ কৰিবলৈ সক্ষম হয়। কলাইগাঁও সমীপৰ ফুলাবাৰী তিনিআলি, বনগাঁও আৰু হীৰাপাৰাৰ পৰা বিভিন্ন বিলাতী সুৰা আৰক্ষীয়ে জব্দ কৰিবলৈ সক্ষম হয়। কলাইগাঁও থানাৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া খৰ্গেশ্বৰ বৰদলৈ নেতৃত্বত যোৱা আৰক্ষীয়ে এটি দলে সুৰাখিনি জব্দ কৰে। কিন্তু এতিয়ালৈকে কোনো এজনকো সুৰা মজুত ৰখাৰ ক্ষেত্ৰত আৰক্ষীয়ে আটক কৰিবলৈ সক্ষম হোৱা নাই। নিউজ ডেস্ক ৰিপৰ্ট, নৰ্থ ইষ্ট লাইভ টুডে। হয়, আমাৰ এইটো যিটো ইনষ্ট্ৰাকশ্যন আগৰ পৰাই মানে এই মাদক দ্ৰব্য এগেইনষ্টত মানে মদ ভাং যোৱা আদি এগেইনষ্টত এইটো ড্ৰাগছ ইয়াৰ ওপৰত যিটো আমাৰ অসম পুলিচে একশ্যন লৈ আছে আমি আগৰ পৰাই কৰি আহিছোঁ। আজিও আমি তাৰ ইয়াৰ আগতেও কৰিছোঁ, আজিও আমি এইটো ইলিগেলি যিবিলাক মানে মদ সেয়া তাৰ ওপৰত আমি একশ্যন এটা লৈছিলোঁ। আমি অপাৰেশ্যন কৰিছিলোঁ আৰু আজি তিনিটা জেগাত আমি অপাৰেশ্যন কৰিছিলোঁ আৰু এই তিনিটা জেগাত আমি অপাৰেশ্যন কৰিছিলোঁ। 50টা মেডিকেল কোৱাৰ্টাৰ আমি জব্দ কৰিবলৈ সক্ষম হৈছোঁ আৰু কিংফিচাৰ 20টা আৰু তাৰ লগত আৰু কিছুমান আছে আমি জব্দ কৰিবলৈ সক্ষম হৈছোঁ। আৰু এইটো আমাৰ চলি থাকিব কণ্টিনিউৱাছ। এইটো যিহেতু এইবিলাকৰ পৰা মানে যুৱ প্ৰজন্ম বহুত ক্ষতি সাধন হৈছে। এইটো